চক, আমাৰ দুলীয়াজান অঞ্চলটোৰ বা দুলীয়াজান অঞ্চলৰ যি শৈক্ষিক আৰু বৌদ্ধিক ক্ষেত্ৰত এটা সুনাম আছে আৰু সুস্থ সামাজিক বাতাবৰণৰ স্বাৰ্থত প্ৰশাসনে হওক, বিভিন্ন আমি জাতীয় জনগোষ্ঠীৰ দল সংগঠনে বা সমাজৰ আমাৰ সকলো স্তৰৰ মানুহে আমি এক প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ যাতে সমাজৰ বাতাবৰণ বিশৃংখলিত নহয়। কিন্তু আজি আমি কেইদিনমানৰ পৰা দেখিবলৈ পাইছোঁ যে দুলীয়াজান ডেইলী বজাৰত আনন্দ আমাৰ যি আনন্দ মেলাৰ অনুষ্ঠিত কৰাৰ নামত লাখ লাখ টকাৰ এক জুৱা খেল অনুষ্ঠিত কৰা আমাৰ দেখিবলৈ পাইছোঁ। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল সেই জুৱা খেলৰ কাষতেই কিন্তু আমাৰ আৰক্ষী প্ৰশাসনৰ বিষয়ববীয়াসকলে বা আৰক্ষী প্ৰশাসনে কিন্তু তাত নিৰাপত্তা দি ৰখা দেখা গৈছে। এই কথাটো প্ৰমাণ কৰি দিছে যে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ গৃহ জিলা, এই গৃহ জিলাখনত ৰামেশ্বৰ তেলী ডাঙৰীয়া খাদ্য কেন্দ্ৰীয় খাদ্য যিগৰাকী মন্ত্ৰী, তেখেতৰ ঘৰৰ পৰা 400 মিটাৰ নিলগত তেৰজগোৱালা ডাঙৰীয়াৰ এই বিধানসভা সমষ্টিৰ মূল কেন্দ্ৰবিন্দুত এনেদৰে দিন দুপৰৰ পৰা আদি কৰি ৰাতি দুপৰ নিশালৈকে আনন্দ মেলাৰ নামত যি এক বৃহৎ জোৱা আমি দেখিবলৈ পাইছোঁ, এই জোৱাই কিন্তু সামাজিক বাতাবৰণ, শৈক্ষিক সামাজিক বাতাবৰণ বিনষ্ট কৰিছে। টাইম ছাত্ৰ সন্থা আমি ষ্ট্ৰংভাৱে এই কথাটো সকীয়াই দিছোঁ, জিলা প্ৰশাসনে অতি শীঘ্ৰে যদি এই ব্যৱস্থাটোৰ ওপৰত তেওঁলোকে বৃহৎ জোৱাৰ চক্ৰটোক যদি উৎখাত নকৰে, টাইম ছাত্ৰ সন্থাৰ স্থানীয় দল সংগঠন আৰু ৰাইজে আমি নিজাববীয়া ব্যৱস্থা হাতত ল'বলৈ বাধ্য হ'ম। এই জোৱা খেলৰ যি নিৰাপত্তা প্ৰদান কৰি আছে আৰক্ষী বিষয়া যিসকলে প্ৰদান কৰি আহিছে, উচ্চ পৰ্যায়ত তদন্ত কৰি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে গৃহ বিভাগৰ দায়িত্বত আছে, তেখেতক এই বিষয়বীয়াসকলক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। খুব পৰিতাপৰ বিষয়, মই নিজ চকুৰে কালি প্ৰত্যক্ষ কৰিছোঁ যে তাত আনন্দ মেলাৰ নামত আপোনাৰ চাৰিওফালে যোৱাৰ যি পয়োভৰ দেখিছোঁ, ইয়াৰ কাৰণে দুলীয়াজানৰবাসীৰ কাৰণে সমস্ত মানে সমাজখনৰ কাৰণে ই এটা বিষবাস্প। আৰু আমি এইকাৰণে স্তম্ভিত হৈছোঁ যে আৰক্ষী প্ৰশাসনৰ ছত্ৰচায়াতে বুলি ক'ব লাগিব, কাৰণ কেলে যেতিয়া আমি সোমাই গৈছিলোঁ মূল গেটৰ মানে মূল মানে তোৰণখনৰ মানে ওচৰতে আৰক্ষী প্ৰশাসনৰ মানে বিষয়াই তাত দপদপাই আছে, তেতিয়াহ'লে কি কাৰণত যে আৰক্ষী প্ৰশাসনে চকুমুদাৰ কুলিৰ ভাও ধৰিছে নে তেওঁলোক অৱগত নহয়? নিশ্চয় অৱগত, কাৰণ কেলে তাত যদি অৱগত নহ'লেহেঁতেন তেওঁলোকে সেই মেলাখনত আৰক্ষী প্ৰশাসনৰ মানুহ নাথাকিলেহেঁতেন। আৰু আমি ভাবিছোঁ যদি আৰক্ষী প্ৰশাসনে এইদৰে মুকলি ৰমৰমীয়া বেহা চলাই যাবলৈ দিয়ে, তেতিয়া কিন্তু আমি বৃহত্তৰ অসমীয়া মহিলা মঞ্চই আমি আইন তুলি ল'বলৈ বাধ্য হ'ম, কাৰণ কেলে আমি কোনো কাৰণতে আমাৰ দুলীয়াজনৰ যি শৈক্ষিক মানসিক সামাজিক পৰিৱেশ আমি বিনষ্ট হ'বলৈ নিদিওঁ। আমি জিলা প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ অতি শীঘ্ৰে যদি এই মেলাখন ইয়াৰ পৰা স্থানান্তৰিত নকৰে, কিন্তু আমি দুলীয়াজান আঞ্চলিক ছাত্ৰ সন্থাই কিন্তু মেলাখনৰ পৰা আমি ব্যক্তিগতভাৱে আমি হস্তক্ষেপ কৰিবলৈ আমি কিন্তু বাধ্য হ'ম।